তুমি তো সিহঁত সুখত থকাটোৱে বিচৰা। গতিকে ভাবি চালে তুমি এটা কাম কৰিব পাৰা। কি? কাবেৰীয়ে তোমাক কিবা ক'লে এখন কাণেৰে শুনি আনখনেৰে উলিয়াই দিবা। পলাশ, কিন্তু বৰ বেয়া হ'ল দেই, মোৰ লগত থাকোঁতে অন্ততঃ তেনেকুৱা নাছিল। তই পলাশক ভাল কৰিব নোৱাৰিলি নেকি? অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।